মই বুজিছো একেটা মনত কিমান দুখ পাইছে। আসলতে মই আজি আশা কৰি আহিছো যে তোমালোকে মোক কথা শুনোৱা, অন্ততঃ তেতিয়াহে মই মনত অকণমান শান্তি পাম। কিন্তু তুমি ভদ্র, মই তোমাক হাত জোৰ কৰি কৈছো, তুমি মোৰ লগত সম্পৰ্ক ছিঙি নেপেলাবা। তুমিও পগলামিখন নকৰিবাচোন। বাবাদা, আপুনি? তোমাৰ লগত মোৰ অলপ কথা আছে। কিন্তু এনেদৰে ৰাস্তাত থিয় হৈ? মই জানো কথাটো অলপ অশুভনীয় হ'ব, তথাপি বাৰু কওকচোন। কথাটো ক'ৰ পৰা কেনেকৈ আৰম্ভ কৰোঁ মই একোৱেই ধৰিব পৰা নাই। আচলতে সেইদিনা মই তেনেকৈ তোমালোকৰ ঘৰলৈ গৈ আমি সেইবোৰ কথা পাহৰিবলৈ চেষ্টা কৰিছোঁ। সেই কথাবোৰে মোক এতিয়াও মনত বৰ কষ্ট দি আছে। মই বুজা নাই, মই আচলতে বুজাত ভুল কৰিছিলোঁ। সেইদিনা তোমালোকৰ ঘৰলৈ গৈ মই তেনেকুৱা অভদ্ৰ আচৰণ কৰিব নালাগিছিল। সেই আচৰণৰ বাবে মোৰ দেউতাই মনত বৰ কষ্ট পাইছে, আৰু নিশ্চয় তোমালোকৰ ঘৰখনে বহুত কষ্ট পাইছে। কথা শুনাই যদি আপুনি কষ্ট পাইছে, কথাখিনি শুনি আমিও দুখ পাইছোঁ দিয়কচোন। আচলতে কি জানা নিৰ্মালী, মোৰ মা দেউতা আৰু তোমালোকৰ ঘৰখনে তোমাৰ মোৰ মাজত যিটো সম্পৰ্ক হোৱাটো বিচাৰিছিল, সেইটো দৃষ্টিকোণৰ পৰা মই তোমাক কোনোদিনেই চোৱা নাছিলোঁ। দেউতাই আচলতে সদায় মোক ওচৰত ৰখাৰ বাবে হয়তো তেনেকুৱা এটা চিন্তা কৰিছিল। দেউতা আৰু গোস্বামী খুৰাৰ মাজত বন্ধুত্ব ইমানেই বেছি যে তেওঁলোকে দুয়োখন ঘৰকে এখন ঘৰ বুলিয়ে ভাবে। মই সেইটো দৃষ্টিভংগীৰে চোৱাই নাছিলোঁ। সেইবোৰ কথা এতিয়া পুৰণি হ'ল। কিন্তু কথা হ'ল, মোক বিয়া দিয়াৰ বাবে দেউতাই গোস্বামী খুৰাক মিছগাইড কৰা বুলি আপুনি যিষাৰ কথা কৈছিল, সেইখিনিয়ে আমাৰ ঘৰখনৰ মনত বৰ কষ্ট দিছে। নিৰ্মালী, মই আচলতে মই জানো সেইবোৰ কথা আপোনাৰ মনত কোনোবা এনেই সোমাই দিছে। দেউতাই মোক পঢ়াই শুনাই সকলো সা সুবিধা দিছে। এম এ পাছ কৰিলোঁ, কলেজৰ অধ্যাপিকা হ'ব পৰাকৈ মনেটো পাছ কৰিছোঁ। আজি নহয় কাইলৈ মই এটা চাকৰি পাম। নিৰ্মালী, তুমি মই এইবোৰ অহংকাৰত কোৱা নাই, কথাৰ প্ৰসংগতহে কৈছোঁ। মোৰ বিয়াৰ বাবে দেউতাই ইমান কষ্ট কৰিব নালাগে। কথা হ'ল, মইহে বিয়াত বহিব খোজা নাছিলোঁ। প্লিজ নিৰ্মালী, তুমি মোক আৰু লাজ নিদিবা। মই আন্টিৰ ওচৰত গৈ ক্ষমা খুজিম। ক্ষমা খুজিব নালাগে, মোৰ মা দেউতা বৰ সহজ সৰল মানুহ, আপুনি ৰিয়েলাইজ কৰা বুলি গম পালে তেওঁলোকেও সুখ পাব। তথাপিও মই যাবই লাগিব। আহিব, মই এতিয়া যাওঁ দিয়ক। ব'লা, মই অলপ আগুৱাই দিম। নালাগে বাবাদা, ইমানখিনি হৈ যোৱাৰ পিছত এতিয়া আৰু এইবোৰ? নিৰ্মালী, মই যাওঁ। যোৱা। নাই নাই, তুমি এটা কাম কৰা, তুমি কপি চলি যোৱা, মই গৈ আছোঁ, ঠিক আছে? আপুনি বোলে মোক মাতি পঠিয়াইছিল। অনল, থেংক ইউ আংকল। আংকল? আচ্ছা, তাৰমানে তুমি মোক এতিয়াও পাপা বুলি মাতিবলৈ বেয়া পাই আছা? মই আকৌ ভাবিছিলোঁ তুমিও জিনিৰ দৰে মোক নহয় মানে। ঠিক আছে ঠিক আছে, তুমি বিয়াৰ পিছত মোক পাপা বুলি মাতিবা, নে তেতিয়াও তুমি? নহয়, আচলতে দেউতাই ক'লে যে বিয়াখন ফৰ্মেলি হৈ যাওক, তাৰপাছত নিশ্চয়। সম্বোধনতনো কি আছে, আচল কথা হ'ল মৰম চেনেহ। বাৰু, লেট আছ কাম টু দ্য পইণ্ট। হয় আংকল, মই কলেজৰ পৰা অফ পিৰিয়ড এটা টাইম অলপ মিলাইহে আহিছোঁ। নিশ্চয় নিশ্চয়, আমি কথাবিলাক চমুৱাই আলোচনা কৰিম। আচ্ছা, তাৰ আগতে চাহ একাপ একাপ? নালাগে আংকল, মই সোনকালে যাব লাগিব, গতিকে ঠিক আছে ঠিক আছে। আচ্ছা, জিনিয়ে চাগে তোমাক কথাটো কৈছে? কোনটো কথা? কিয়, মই যে পলিটিক্সত জইন কৰিলোঁ। অঁ হয়, কৈছে। আচ্ছা, তুমি কেনে দেখা? ভাল,
ভাল হব ভাল হব মানে খুবই ভাল হব মই রুলিং পার্টিত জয়েন করেছো আরে টিকটটো পামেই আর ইলেকশনত জিকিম বলেও মোর কনফিডেন্স আছে মাত্র টাকা খরচ করব লাগিব করিম নাকি কোয়া পলিটিক্সত মোর ধারণা বড় সীমিত গতিকে মই এইবিলাকৰ বিষয়ে বিশেষ কব নোৱাৰি বিশেষ তুমি একো কব নালাগে মাত্র তুমি মোক সহায় করব লাগিব সহায় মানে চোৱা ন মোৰ এই ব্যৱসায়টো মই অলমোষ্ট জিৰোৰ পৰা আৰম্ভ কৰিছো বুদ্ধিৰে একাগ্ৰতাৰে নিষ্ঠাৰে মই এই ব্যৱসায়টোক আজিৰ এই পজিশ্যনত থিয় কৰাইছো হয় মই জানো যিনিয়ে মোক সকলোবোৰ কথা কৈছে তাই এইবোৰ দেখা নাই মোৰ পৰা শুনিহে কৈছে কথা হ'ল মই পলিটিক্সত এক্টিভলি ইনভল্ভ হোৱাৰ পাছত তুমি আৰু জিনিয়ে মোৰ এই ব্যৱসায়টো চোৱা চিতা কৰিব লাগিব কিন্তু মোৰ কলেজৰ চাকৰি গতিকে মই বিজনেছত ফুল টাইম দিব নোৱাৰিম মই মাত্ৰ জিনিক সহায়হে কৰিব পাৰিম এনেকৈ নহ'ব তুমি ফুল টাইম দিব লাগিব জিনিয়ে তোমাক সহায় কৰিব কিন্তু চোৱা মই বিচাৰোঁ মোৰ জি জোঁৱাই সুখত থাকক ৰজাৰ দৰে থাকক মোৰ জোঁৱাই কাৰো অধীনত চাকৰি নকৰক আৰে কলেজৰ এজন সাধাৰণ অধ্যাপক হোৱাতকৈ তুমি এটা ডাঙৰ কোম্পানীৰ মালিক হোৱা কিন্তু মই নালাগে তুমি তৎক্ষণাত মোক একো ক'ব নালাগে চিন্তা কৰা টেক ইউৰ অ'ন টাইম তাৰপিছত তুমি মোক সিদ্ধান্তটোৰ বিষয়ে জনাবা বাট এজ চুন এজ পচিবল কাৰণ বিয়াৰ আগতে মই সিদ্ধান্তটো জানিব লাগিব হেৰা ডাক্তৰে চোন মোক কণী খাবলৈ মানা কৰিছে তুমি আকৌ কেলৈ দিছা সদায় চোন দিয়েই আজিও দি দিয়ক বাবা তয়ে খাই থ নেপেলাবি নেপেলাওঁ দিয়া এনেও অমলেট খাই মই ভালেই পাওঁ ডাইলগৰ মান বাহিৰৰ বিচিনতে ধুৱগৈ ভিতৰৰ টেপটো বেয়া হৈ আছে কিয় আজি দিলীপ নাহিল নেকি নাহিলে দেখোন দিলীপক মই লৈ আহিম দিয়া কাইলৈ ৰাতিপুৱাই হেৰা মই তাক লৈ আহিম দিয়া তুমি নালাগে দিয়া মই লৈ আহিম পইচা পাতি সকলোবোৰ দিয়াই আছে টেপটো সিয়েই লৈ আহিব আজিহে ভাতকেইটা খাই ভাল লাগিছে দেই মা কিয় এইকেইদিন ভাল লগা নাছিল নেকি ভালেই লাগিছিলে তথাপি মানে তথাপিও দেউতাৰ ভাগৰ দিয়া নাছিল যে সেইকাৰণে দেউতা দিয়া নাছিলে যে সেইকাৰণে চৌধুৰীয়ে বাবাক আমাৰ পৰা আঁতৰাই নিব খোজা নাইতো ৰ'ব মই এতিয়াই বাবাক কওঁ সি এইবিলাক একো কৰিব নোৱাৰে ৰ'বাচোন বাবাক তুমি এতিয়া এইবোৰ কথা নক'বা কাৰণ সি আমাক ভুল বুজিব মই আপোনাক কিমান কম এইবোৰ কথা ভাবি নাথাকিব বুলি নাভাবো বুলিয়েই জানো কথাবোৰ নভবাকৈ থাকিব পাৰি পাৰিব লাগিব আপুনি যে নোৱাৰো বুলি কৈছে তেখেতে জানো আপোনাৰ কথা ভাবিছে তুমিনো কেনেকৈ জানিলা যে তেওঁ কথাবোৰ নভবাকৈ আছে ভবা হ'লে ইমান দিনে আপোনাক এটা ফোন কৰিলেহেঁতেন
ফোনটো ময়ো কৰিব পাৰো। কৰিছো জানো। ওহ ৰাম, এই মানুহজনৰ লগত মই নোৱাৰো আৰু। আহক এতিয়া ভাত খাবলৈ। ভাত? ভোকে লগা নাই শুনে। ভোক নালাগিবলৈ নোৱাৰো কি হ'ল দেউতা? জানো কি হৈছে, পেটটো চোন ওফন্দি আছে। গেষ্ট্ৰিক প্ৰব্লেম হৈছে চাগে। ভাত নাখালে বেছিহে হ'ব। আজি মই ভাত ৰান্ধিছো, আহা ভাত খাবাহি। বা তই ভাত ৰান্ধিছ? আজি বোলে তাই ৰান্ধে, মোক একদম পাকঘৰৰ পৰা উলিয়াই দিছে। মইচোন মাজে মাজে ভাত ৰান্ধোৱেই, আহা এতিয়া। অকণমান খাম দেই, ভোকেই লগা নাইচোন। আবেলি ওলাই যাওঁতে চাগে গোস্বামী খুৰাৰ লগত কিবা খাই আহিলা। গোস্বামীক লগ পাবলৈ মইনো কোৰ ঘৰৰ পৰা ওলালো। কিয়, আজি তুমি ইভিনিং ৱাকলৈ যোৱা নাই? আজি হেনে, আজি দুদিনমান যোৱাই নাই, মাৰে যাবলৈ দিয়া নাই। কি কৈছা এইবোৰ? নহ'লেনো কি? আৰু দেউতাৰ ভোক নলগাৰ কাৰণটো সেইটোৱে। কি কৈছা ভালকৈ বুজাই কোৱাচোন। আজি দুদিন দেউতাৰ ওলাই যোৱা নাই, গতিকে গোস্বামী খুৰাৰকো লগ পোৱা নাই আৰু ভোকো লগা নাই। তথাপিও মই আপোনাক ওলাই যাবলৈ নিদিওঁ, গৈনো কিডাল কৰিব, তেখেতকহে লগ কৰিব। তুমি নহয়, আচলতে গোস্বামীক ভুল বুজিছা। মই সকলো ঠিকেই বুজিছোঁ, দেউতাককো বুজিছোঁ, পুতেককো বুজিছোঁ। মা, বাবাদা বেয়া ল'ৰা নহয়। তয়ো? কালি বাবাদাই মোক লগ কৰিছিল। কি কি ক'লে? সেইদিনা ঘটনাটোৰ বাবে তেখেতে বৰ লাজ পাইছে। দুই এদিনতে হেনো মাক লগ ধৰিবলৈ আহিব, ক্ষমা খুজিবলৈ। এইয়া মই কৈছিলোঁ নহয়। কি, সি ক্ষমা খুজিবলৈ আহিব? আহকচোন সি। নহয় মা, বাবাদাই কৰা ভুলটো তুমি নকৰিবা। মানুহেতো ভুল কৰেই, প্ৰায়ভাগ মানুহে ভুলৰ অনুশোচনাও নকৰে। কিন্তু যিজনে অনুশোচনা কৰে তেওঁক আমি ক্ষমা কৰি দিয়াটো উচিত, আৰু সেইজন সৎ মনৰ মানুহ। আহা এতিয়া মই ভাত বাঢ়ো। বাবাৰ কথাকেইটাই মোক বৰ চিন্তাত পেলালে। এৰা, এই মানুহজনৰ মতলবটো কি? আৰু ইও তেনেকুৱাই, কোনো ডিচিশ্যন ল'ব নোৱাৰে। এহ, তেনেকৈনো কিয় কৈছে? এৰা, নহয়নো কি, এনেকুৱা প্ৰস্তাৱ সেই পোনচাতে প্ৰত্যাখ্যান কৰিব লাগিছিল। বেলেগ ল'ৰা হ'লে চিধা চিধি সমৰ্থন কৰিলেহেঁতেন, আমাৰ বাবাৰ কাৰণেহে আমাৰ লগত আলোচনা কৰি সিদ্ধান্তটো জনাম বুলি কৈ আহিছে। হেৰা, তোমাৰ এই ওপৰে ওপৰে চিন্তা কৰা কথাবোৰৰ বাবেই মই তোমাক বেয়া পাওঁ। আপুনিনো চিন্তা কৰি কি পালে কওকচোন। চোৱা, কথাবোৰ খাওকতে উৰুৱাই দিয়া বিধৰ নহয়। সি সম্পূৰ্ণ তাৰ মেধাৰ ওপৰত নিৰ্ভৰ কৰি এখন প্ৰেষ্টিজিয়াছ কলেজত এটা লেকচাৰাৰৰ চাকৰি পাইছে। এতিয়া সি সেই চাকৰিটো বাদ দি বিজনেছত যোগদান কৰিব, কম ৰিস্ক আছেনে? কোনোবা ব্যৱসায়ীয়ে প্ৰতিষ্ঠা কৰি থোৱা ব্যৱসায় এটা চলোৱাত কিহৰ ৰিস্ক? ৰিস্ক আছে, ভাবি চোৱাচোন। লেকচাৰাৰ চাকৰি এটাৰ পোৱা পোৱা দৰমহাৰে আমাৰ দৰে পৰিয়াল এটাই অতি স্বাচ্ছন্দ্যৰে চলিব পাৰে। এনেস্থলত সি এই চাকৰিটো বাদ দি ব্যৱসায়ত নমা মানে টকাৰ পাছত দৌৰা, আৰু টকাৰ পিছত দৌৰা মানুহে যে নৈতিকতা বাদ দিব লাগে এই কথাটো তুমি জানানে নাই? আমাৰ বাবাই তেনেকুৱা নকৰে। প্ৰথমতে হয়তো নকৰে, কিন্তু লাহে লাহে সিও পৰিৱৰ্তন হ'ব। তাতে সি এই কাম কৰিব লাগিব ঘনকান্ত দেৱচৌধুৰীৰ তত্বাৱধানত, আৰু তেতিয়া আমি তাক হকা বধা কৰিলে সি আমাকহে বেয়া পাব। কথাটো নোহোৱা নহয়, এনেকৈ হ'লেচোন বাবা আমাৰ পৰা আঁতৰি যাব। চৌধুৰীয়ে বাবাক আমাৰ পৰা আঁতৰাই নিব খোজা নাইতো। ৰ'ব, মই এতিয়াই বাবাক কওঁ, সি এইবিলাক একো কৰিব নোৱাৰে। ৰ'বাচোন, বাবাক তুমি এতিয়া এইবোৰ কথা নক'বা, কাৰণ সি আমাক ভুল বুজিব। তোমাৰ মনত আছেনে, সৰুৰে পৰা তাৰ সপোন আছিল এজন সফল ব্যৱসায়ী হোৱা। তেনেহ'লে এতিয়া কি কৰিব? মই চৌধুৰীক এবাৰ লগ ধৰিব লাগিব। কিন্তু তেওঁ যদি একো নকৰে, একো কৰিব নোৱাৰে, আৰু মোৰ কথা মানিবও লাগিব। দোষটোৰ মত দৰাৰ বাপেক মই। আপোনালোকৰ আপত্তিৰ কাৰণটো মই বুজি পোৱা নাই। চাওক, দেউতাক হিচাপে মই অনলক পঢ়াই শুনাই উপযুক্ত কৰি তুলিছোঁ, আৰু সি তাৰ নিজৰ যোগ্যতাৰ বলত সন্মানীয় পৰিৱেশ এটাত চাকৰিটো যোগদান কৰিছে। সি তাৰ নিজৰ ভৰিৰ ওপৰত থিয় দিছে,
আৰু ইয়াৰ পিছত তাৰ সংসারখন যে এই অভাৱনাত নোহোৱাকৈ চলাই নিব পাৰিব সেইটো আমাৰ সম্পূৰ্ণ বিশ্বাস আছে। মানুহৰ অভাৱ জানো কেতিয়াবা শেষ হয় গোস্বামী। আৰু এটা কথা নহয় আংকেল, মানুহৰ ওপৰলৈ যোৱাৰ এম্বিশ্যন এটাও থাকিব লাগে। নিশ্চয় লাগে, কিন্তু এটা কথা মাজনী, বাবাৰ কি এম্বিশ্যন হোৱা উচিত সেইটোতো তুমি ঠিক কৰিব নোৱাৰা। আৰু দেউতাৰহে ক'লেই মানুহৰ অভাৱনাতন পূৰণ হৈও নাযায়। বুইছা গোস্বামী, তোমাৰ ল'ৰা মানে বাবাৰ কথা কৈছো, সি মানুহ নহয়হে। সি এবাৰ কি কৰিলে আকৌ? আজি দেউতাৰাৰ বিশাল ব্যৱহাৰৰ মালিক হৈ ইহঁতো সাময়িকভাৱে নিজৰ লক্ষ্যত উপনীত হোৱা বুলি ভাবিব পাৰে। কিন্তু কাইলৈ তাতকৈ ডাঙৰ কিবা এম্বিশ্যন ল'লে তেতিয়া যুক্তিৰ খাতিৰত বহুত যুক্তি দিব পাৰি গোস্বামী। মই অহংকাৰ কৰা নাই, তথাপিও কোৱা ইচ্ছা কৰিলে মই মোৰ ষ্টেটাছ বা মোতকৈ ওপৰৰ ষ্টেটাছৰ কোনোবা ল'ৰাৰ লগত জিনিক বিয়া দিব পাৰিলোঁ, কিন্তু তাই অনলক পচন্দ কৰিলে, তাই পচন্দক সমৰ্থন কৰিলোঁ বুলি মইতো আৰু ষ্টেটাছটো বাদ দিব নোৱাৰোঁ। তাৰমানে আপুনি আমাক আপোনাৰ ষ্টেটাছলৈ লৈ যাব বিচাৰিছে? অন্ততঃ অনল সেইটো পৰ্যায়লৈ আহিব লাগিব। প্ৰব্লেমটো তাতেই মিষ্টাৰ চৌধুৰী, মোৰ ল'ৰাই মোক এৰি থাকিব নোৱাৰে। আৰু আমিও আনে অনুগ্ৰহ কৰি দিয়া ষ্টেটাছলৈ নিজকে লৈ যাব নোৱাৰোঁ। তাৰমানে আপুনি অনলক মোৰ পৰা আঁতৰ কৰিব খুজিছে? প্ৰেমৰ শক্তিক মই বিশ্বাস কৰোঁ। তাৰ প্ৰেম যদি সঁচা হয় তেনেহ'লে মই হাজাৰ চেষ্টা কৰিলেও তাক তোমাৰ পৰা আঁতৰাব নোৱাৰোঁ। আৰু তোমাৰ প্ৰেম যদি সঁচা হয় তেনেহ'লে তোমাৰ দেউতাৰ বৈভৱীও তোমাক তাৰ পৰা আঁতৰাব নোৱাৰে। এটা কথা কওঁ আংকেল, বেয়া নাপাব, আমাৰ ৰিলেশ্যনটোক লৈ আপোনালোকৰ ঘৰখনত যিখিনি আলোচনা হৈ থাকে সেইখিনি মই অনলৰ মুখেৰে শুনিছোঁ। আৰম্ভণিৰে পৰাই কিন্তু আপোনালোক কিছু এডামেণ্ট হৈ আছে। অনলে তেনেহ'লে তোমাক সকলোখিনি কথা কোৱাই নাই। মই এডামেণ্ট হোৱা হ'লে তোমালোকৰ বিয়াৰ কথা ইমানখিনিলৈ আগেই নাবাঢ়িলে। তেতিয়া চাগে নিৰ্মালী আপোনালোকৰ বোৱাৰী হ'লে? তাৰমানে তেনেহ'লে তুমি নিৰ্মালীৰ কথাটো শুনিছা? কিয় নুশুন, অনলে তাইক সকলো কৈছে নহয়, আৰু আপোনাৰ বন্ধু গজেন ভট্টাচাৰ্যৰ কথাও কৈছে। ভালেই হৈছে, জনাটো দৰকাৰ। ভট্ট মোৰ ফেমিলি মেম্বাৰৰ দৰে। বাৰু মই আজিলৈ আহোঁ। চাহ? নাই, নালাগে। আৰু এটা কথা, বাবাই চাকৰি বাদ নিদিয়ে, এই সিদ্ধান্তটো বাবাৰেই। কাৰণ সি কৈছে যে দেউতা তোমাৰ যি সিদ্ধান্ত সেয়া মোৰো সিদ্ধান্ত। মা হ'ব দিয়া, আমিও আৰু কথাবোৰ ধৰি থকা নাই। মই সেইদিনা নিৰ্মালীকো লগ কৰিছিলোঁ। অঁ, তাই কৈছিলে তোমাক লগ পাইছিলোঁ বুলি। সঁচা কথা ক'বলৈ গ'লে ভট্ট অংকলৰ মুখামুখি হ'বলৈ মই এতিয়া প্ৰস্তুত হ'বই পৰা নাই। ইছৰাম, তুমিতো আমাক বিনা দুখত কথা শুনালাই, এতিয়া দেখিছোঁ আমাক কথা শুনা তুমিহে দুখ পাইছা বেছি। হয় পাইছোঁ, মোৰ কথাই আপোনালোকৰ মনত যিমান কষ্ট দিছে মই অনুভৱ কৰিব পাৰিছোঁ। কিন্তু বন্ধুৰ লগত বিচ্ছেদ ঘটাই দেউতাৰ মনত মই কিমান কষ্ট দিছোঁ সেই কথা হয়তো আপোনালোকে অনুভৱ কৰিব নোৱাৰিব। হ'ব দিয়া, সেইবোৰ কথা আৰু তুমি ধৰি থাকিব নালাগে, আমিও ধৰি নাথাকোঁ। ময়ো দুখতে বহুত কিবা কিবি তোমাক ক'লোঁ, সেইবোৰ নিজৰ ল'ৰা বুলি এৰি দিবা। আণ্টি, মই এতিয়া গৈ থাকোঁ, আপোনালোকে এইবোৰ কথা ধৰি নাথাকিব। নাথাকোঁ, তোমাক মই কথা দিলোঁ, তোমাৰ বিয়া সকলোতে আমি লাগি ভাগি ফূৰ্তি কৰি বিয়া খাম, হ'ব? হ'ব আণ্টি, এতিয়াহে মোৰ মনটোৱে অলপ শান্তি পাইছে। আণ্টি আৰু এটা কথা। কি? আংকেল বোলে এইকেইদিন ইভিনিং ৱাকত যোৱা নাই, গতিকে হ'ব দিয়া, আজি যাব, নগ'লেও মই জোৰ কৰি পঠিয়াম, হ'ব? হ'ব, আহিছোঁ।
গোস্বামী, গোস্বামী ভট্ট, তুমি মোর কারণে অকমান রব নিলা? এহ, মানে ভাবিল তুমি আজিও নাহাই নেকি। নাহিবা, আমার এও দুপরিয়ার পড়াই, মানে মই স্কুলৰ পৰা ঘৰ আহি পোৱাৰ পিছৰ পৰাই কুটুৰি আছে। বোলো আবেলি খোজকাঢ়িবলৈ নাযায় নেকি, আবেলি খোজকাঢ়িবলৈ নাযায় নেকি? মই বোলো ইভিনিংটো হবলৈ দিয়া। কি কোৱা হা? মই বোলো কথাটোনো কি, পিছতহে গম পালো উৰহি গছৰ। কি গম পালানো? বুঝিছা গোস্বামী, তোমাৰ ল'ৰা মানে বাবাৰ কথা কৈছো, সি মানুহ নহয়হে। সি এবাৰ কি কৰিলে আকৌ? কৈছো তোমাক, সি এছৰ পৰা শুন আজি দুপৰীয়া বাবা আমাৰ ঘৰলৈ আহি সেইদিনাখনৰ কথাটোৰ কাৰণে বৰ দুখ কৰিলে, ক্ষমা খুজিছে। ইমান দিনে বৰ গধুৰ ফিলাচতা বুকুত লৈ আছিল, আজি এনে লাগিছে যেন সি আমাৰ ঘৰলৈ আহি তাৰ পৰা আমাক মুক্তি দিলে। মই কৈছিলো নহয় তোমালোক, আমাৰ বাবা ইমান বেয়া কথা নকয়। পিতা পুত্র আগবহালে গোদরেজ এক্সপার্ট অরিজিনাল ভিভেল সোপ আব সমঝোতা নেহি এসবিআই লাইভ সেলিব্রেট লাইভ আর রূপা ফ্রন্ট লাইন আব নে অবতার মে।